দুজন বন্ধু আছিল, ৰাজু আৰু গুঞ্জন। ৰাজু পঢ়া শুনাত বহুতেই উইক আছিল। সি কাণে কাণ মাৰি মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত উত্তীৰ্ণ হয়। আৰু গুঞ্জন পঢ়া শুনাত যথেষ্ট চোকা আছিল। গুঞ্জনে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীত ষ্টাৰ মাৰ্ক লৈ উত্তীৰ্ণ হয়। সকলোৱে এইটো ভাবে যে গুঞ্জন ডাঙৰ হৈ নিশ্চয় এজন সফল ব্যক্তি হ'ব। আৰু কেইবছৰমান পাছতেই গুঞ্জনে এটা চৰকাৰী চাকৰি পাবলৈ সক্ষম হয় আৰু ৰাজুই চাকৰি বিচাৰি বিচাৰি ক'তো সফল হ'ব নোৱাৰিলে। কিন্তু প্ৰায় 10 বছৰমান পাছত দুয়োকে এখন চহৰৰ বিয়াত লগ পালে। তাত তেওঁলোকৰ আন পুৰণি বন্ধুও উপস্থিত আছিল। ৰাজুক সকলোৱে দেখি আচৰিত হয়, কাৰণ ৰাজুই যিখন কাৰ লৈ আহিছিল সেইখনৰ দাম প্ৰায় 50-60 লাখ টকাৰ হ'ব। আৰু ৰাজুৰ বৰ্তমান ষ্টেটাছ এজন ধনী ব্যক্তি হিচাপে পৰিগণিত হৈছে। আৰু আনফালে গুঞ্জনে আমাৰ দৰে মাৰুতি 800 এখন লৈ আহে আৰু বৰ্তমান তেওঁ এজন সাধাৰণ চাকৰিয়াল। সকলোৱে এই ঘটনাটো দেখি আচৰিত হয়। যিজন ল'ৰা স্কুলত টপাৰ আছিল সি এতিয়া আৰ্থিকভাৱে দুৰ্বল, আৰু যিজন ল'ৰা পঢ়া শুনাত একেবাৰে দুৰ্বল আছিল তেওঁ এতিয়া এজন নামী দামী ধনী ব্যক্তি। এইটো কেনেকৈ হ'ব পাৰে? সকলো বন্ধু লগ হৈ যেতিয়া নিজৰ খা খবৰ লয়, তেতিয়া গুঞ্জনে কয় যে তেওঁ বৰ্তমান এখন স্কুলৰ শিক্ষক আৰু তেওঁ মাহে 30-35 হাজাৰ দৰমহা পায়। আৰু যেতিয়া ৰাজুৰ ফালে চাই সকলোৱে তেওঁৰ ছাকচেছৰ ৰহস্য সুধিলে, তেতিয়া তেওঁ এইটোৱে কয় যে বৰ্তমান তেওঁ কেইবাটাও বিজনেছ আৰু কেইবাটাও কোম্পানীৰ এজন ইনভেষ্টৰ। তেনেহ'লে এই 10 বছৰত এই দুজন ব্যক্তিয়ে কি কৰিলে, এই কথাখিনি আমি ভিডিঅ'টিৰ পৰৱৰ্তী অংশত বুজিবলৈ চেষ্টা কৰিম। তাৰ আগতে আপুনি এতিয়ালৈ যদি মোৰ এই চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি এটা লাইক দি দিব। বন্ধুসকল, আমাৰ পৰিয়ালসমূহত ল'ৰা ছোৱালীক কি শিকোৱা হয় যে বাবা ভালদৰে পঢ়ি ভাল নম্বৰ আনিবা, স্কুলত টপাৰ হৈ ফাৰ্ষ্ট ক্লাছ ডিগ্ৰী এটা লোৱা আৰু এটা চৰকাৰী চাকৰি লোৱা যাতে পৰিয়ালটো ভালদৰে পোহপাল দিব পৰা হোৱা, পৰিশ্ৰম কৰা আৰু যি পোৱা সেইখিনিতে সুখী থকা। যদি আপোনাৰ লগত এটা ভাল ডিগ্ৰী আছে, এটা সুৰক্ষিত চাকৰি আছে, তেন্তে সেয়াই যথেষ্ট। আৰু ষ্টক মাৰ্কেটত পইচা ইনভেষ্ট নকৰিবা, এইবোৰ বহুত ৰিস্কি হয়। কাৰণ ইনভেষ্টিং ধনী ব্যক্তিসকলেহে কৰে, আমাৰ কাৰণে এইবোৰ সম্ভৱ নহয়। দুখীয়া আৰু মধ্যবিত্ত পৰিয়ালে কেৱল ছেভিং একাউণ্ট এটা খুলি তাত পইচা জমা কৰাই বেষ্ট উপায়। আৰু আমি তেতিয়ালৈ পৰিশ্ৰম কৰিব লাগিব যেতিয়ালৈ ল'ৰা ছোৱালী ডাঙৰ নহয়, সিহঁতে নিজৰ ভৰিৰ ওপৰত থিয় নোহোৱালৈ সিহঁতক চোৱা চিতা কৰাৰ দায়িত্ব ল'ব লাগিব, আৰু তাৰ পাছতহে হয়তো আমি ৰেষ্ট ল'ব পাৰিম। আৰু বন্ধুসকল, মই জনাত আমাৰ 99% মানুহেতো ইনভেষ্টমেণ্ট আৰু ষ্টক মাৰ্কেটৰ বিষয়ে একোৱেই নাজানে। কোনোবাই যদি ইনভেষ্টমেণ্ট বা ষ্টক মাৰ্কেটৰ বিষয়ে কয়, ওলোটাকৈ তেওঁক বহুতে ডিম'টিভেট কৰে। আমি কেৱল 9টাৰ পৰা 5টালৈ ডিউটি কৰাৰ কথা ভাবোঁ আৰু মাহেকৰ শেষত এটা স্মল এমাউণ্টৰ চেলাৰী লৈ টানি টুনি ডেইলি লাইফ জীয়াই থাকোঁ। আৰু এইটো এক অসমীয়া মানুহৰ পূৰ্বৰে পৰা চলি অহা পৰম্পৰা বুলিয়েই ক'ব পাৰি। আমি চাকৰি এটাৰ কাৰণে 5-10 লাখ টকাৰ মাটি বাৰী বিক্ৰী কৰি হ'লেও খোজ দিব পাৰোঁ, কিন্তু সেইখিনি টকাৰে আমাৰ অভিভাৱকসকলে ল'ৰাজনক বিজনেছ এটা কৰিবলৈ দিব নোৱাৰে। কাৰণ বিজনেছ হৈছে ৰিস্কি বস্তু। ষ্টক মাৰ্কেটত পইচা ইনভেষ্ট কৰিব নিদিওঁ, দৰকাৰ হ'লে কোম্পানী এটাত দিন ৰাতি কাম কৰি 10-12 হাজাৰ টকা মাহেকত উপাৰ্জন কৰিলেই হ'ব। এয়াই হৈছে আমাৰ মেণ্টেলিটি, নহয় জানো? বন্ধুসকল, আপুনি কেতিয়াবা নিশ্চয় ভাবে চাগে, যদি মোৰ লগত বহুত টকা থাকিলহেঁতেন, এটা ডাঙৰ ধুনীয়া ঘৰ আৰু এখন ধুনীয়া দামী কাৰ থাকিলহেঁতেন, আৰু বিন্দাছ হৈ মাৰ্কেটত গৈ বজাৰ কৰিব পাৰিলোহেঁতেন, আৰু জীৱনত কেতিয়াও টকাৰ অভাৱেই নহ'লহেঁতেন। নতুবা বিনা পৰিশ্ৰমে যদি ৰেগুলাৰ এটা ইনকাম কৰিব পৰা সুবিধা হ'লহেঁতেন, অট'মেটিক যদি মোৰ বেংক একাউণ্টত টকা আহি থাকিলহেঁতেন। বন্ধুসকল, এইখিনি কথা ভাবি যিমান ভাল লাগে সিমানেই বেছিভাগ লোকে এইটো অসম্ভৱ বুলিয়েই ভাবিব। এতিয়া আপুনি ভাবিব যে এনেকুৱা সম্ভৱ হ'ব পাৰেনে, বিনা পৰিশ্ৰমে আমি কেনেকৈ ইনকাম কৰিম? কিন্তু বন্ধুসকল, ফাইনেন্সিয়েল ফ্ৰীডম পাবলৈ হ'লে আমি বহু কষ্ট কৰাৰ প্ৰয়োজন নাই। কাৰণ গোটেই পৃথিৱীত দুই ধৰণৰ লোক থাকে। এক হৈছে বিজনেছমেন আৰু ইনভেষ্টৰ, যিয়ে আপোনাক কাম দিয়ে, আৰু দ্বিতীয়টো হৈছে যিয়ে কাম বিচাৰি থাকে আৰু আনৰ তলত কাম কৰে, এমপ্লয়িজ আৰু লেবাৰসকল। যদি আপুনি এমপ্লয়ি বা লেবাৰ হয়, তেতিয়া আপুনি বেছি পইচা তেতিয়া পাব যেতিয়া বেছি পৰিশ্ৰম কৰিব। আৰু বিজনেছমেন আৰু ইনভেষ্টৰসকলে তেতিয়া বেছি টকা পাব যেতিয়া তেওঁলোকৰ তলৰ লোকসকলে অধিক পৰিশ্ৰম কৰিব। ধৰি লওক আপোনাৰ এজন বন্ধু প্ৰণৱ, যিয়ে গুৱাহাটীত এখন ফাষ্টফুডৰ ৰেষ্টুৰেণ্ট খুলিছে। ৰেষ্টুৰেণ্টখনৰ নাম দি ধাবা, আৰু তেওঁ আপোনাক কয় যে তেওঁৰ কিছু এক্সট্ৰা ফাণ্ডছৰ প্ৰয়োজন হৈছে নিজৰ সেই বিজনেছটো গ্ৰ' কৰিবৰ কাৰণে। কাৰণ তেখেতৰ ৰেষ্টুৰেণ্টত প্ৰতিদিনে কাষ্টমাৰৰ সংখ্যা বাঢ়ি গৈছে, আৰু তেওঁ সেইবাবে অন্য কেইবাখনো ঠাইত নিজৰ আৰু এনেধৰণৰ ৰেষ্টুৰেণ্ট গঢ়ি তুলিব বিচাৰে। কিন্তু তেওঁৰ লগত সিমানখিনি টকা নাই, আৰু তেওঁ আপোনাক গোটেই বিজনেছ প্লেন বুজাই কয় তেওঁ কেনেকৈ বিজনেছ গ্ৰ' কৰিব, কিমান এমপ্লয়ি ৰাখিব আৰু তাক কেনেকৈ মেনেজ কৰিব ইত্যাদি। তেওঁ আপোনাক যোৱা 5 বছৰত কিমান লাভ কৰিলে সেইবোৰ দেখুৱায়, আৰু কঠিন পৰিস্থিতিসমূহত কেনেকৈ নিজৰ বিজনেছ নিয়ন্ত্ৰণ কৰি ৰাখিলে সেইবোৰ। আৰু আপোনাৰ সেই বিজনেছটোত বহুত ভাল লাগিল আৰু গম পালে যে এইটো ব্যৱসায় ভৱিষ্যতে বহুত গ্ৰ' হ'ব পাৰিব। কিন্তু প্ৰব্লেম এটা আহি গ'ল, প্ৰণৱক 20 লাখ টকা লাগে আৰু আপোনাৰ লগত সিমানখিনি টকা নাই। তেতিয়া আপুনি তাক পিছদিনা লগ কৰাৰ কথা কয়। পিছদিনাখন যেতিয়া প্ৰণৱ আপোনাৰ ঘৰত আহে, আপুনি আপোনাৰ আৰু 4জন বন্ধুক লৈ আহে, আৰু প্ৰণৱে সকলোকে বিজনেছ প্লেনৰ বিষয়ে এক্সপ্লেইন কৰি কয়।
আৰু আপোনাৰ লগৰ বাকি 4জন বন্ধুও ব্যৱসায়টোত ইনভেষ্ট কৰিবলৈ মান্তি হয় আৰু আপোনালোক 5জন মিলি প্ৰণৱৰ বিজনেছটোত 4 লাখ টকা ইনভেষ্ট কৰিলে আৰু লগে লগে আপোনালোক 5জনে সেই বিজনেছটোৰ 10% মালিকীস্বত্ব লাভ কৰে অৰ্থাৎ এতিয়া সেই বিজনেছটোৰ মালিক 6জন এজন হ'ল প্ৰণৱ আৰু বাকি আপোনালোক 5জন প্ৰণৱৰ লগত 50% ওনাৰশ্বিপ আছে কাৰণ তেওঁ সেই বিজনেছটো চম্ভালিব আৰু তেওঁ সেই ব্যৱসায়টো বহুত বছৰৰ পৰা কৰিও আছে প্ৰণৱে আপোনাক প্ৰতি বছৰে লাভ কৰা প্ৰফিট সম্পৰ্কে ইমেইল প্ৰেৰণ কৰে সকলো ডিটেইলছ তেওঁ ইমেইলৰ জৰিয়তে আপোনাক জনায় বিজনেছত কিমান গ্ৰো কৰিছে ফিউচাৰৰ কাৰণে আৰু কি প্লেনিং কৰিছে আৰু প্ৰফিটৰ কিমান % আপোনাক প্ৰতি বছৰে দিব ইত্যাদি এই যে আপুনি প্ৰণৱৰ বিজনেছটোত 10% ইনভেষ্ট কৰিলে এইটোক আমি কম যে 10% আপুনি কোম্পানীৰ শেয়াৰছ কিনিছে কাৰণ আপোনালোক 5জন বন্ধুৱে 10% গৈ সেই কোম্পানীটোৰ প্ৰফিটসমূহ শেয়াৰ কৰিবলৈ মান্তি হৈছে আৰু আগতীয়াকৈ যিটো প্ৰফিট আপুনি পাব তাক আমি ডিভিডেন্ডছ বুলি কম যাৰ কাৰণে আপুনি কোনো কাম কৰাৰ প্ৰয়োজন নহব আপুনি ঘৰত বহি বহিয়ে তাৰ প্ৰফিট লাভ কৰিব কাৰণ সেই কোম্পানীটোৰ আপুনি এজন পেছিভ ইনভেষ্টৰ কিন্তু প্ৰকৃতাৰ্থত প্ৰণৱৰ দৰে আপুনি বন্ধু নাপায় যিয়ে নিজৰ বিজনেছ আৰম্ভ কৰিবলৈ আপোনাৰ ঘৰত আহি তাৰ প্লেনিংসমূহ ক'ব আৰু ইনভেষ্ট কৰিবলৈ ক'ব আৰু সকলোৰে লগত লাখ টকা ইনভেষ্ট কৰিবলৈও নাথাকে সেইবাবে ঠিক একে ধৰণে শেয়াৰ মাৰ্কেটে আমাৰ কাৰণে কাম কৰিব কাৰণ ইয়াত হাজাৰ হাজাৰ সাকসেসফুল কোম্পানী দেখিবলৈ পাব আৰু তাৰ পৰা যিটো আপোনাৰ বাবে বেষ্ট বুলি ভাবে তাত আপুনি ইনভেষ্ট কৰিব পাৰিব আৰু এই শেয়াৰ মাৰ্কেটৰ এটা ডাঙৰ প্লাস পইণ্ট হৈছে যে যেতিয়াই আপুনি কোনো এটা কোম্পানীৰ শেয়াৰ কিনে তেতিয়া আপুনি কেৱল শেয়াৰ বা ষ্টকটোৱে নিকিনে বৰঞ্চ সেই ষ্টক কিনাৰ লগে লগে সেই কোম্পানীটোৰ আপুনি বিজনেছ পাৰ্টনাৰ হৈ পৰে এক প্ৰকাৰে আপুনি সেই কোম্পানীটোৰ মালিকো হ'ব আৰু ষ্টক মাৰ্কেটৰ পৰা আপুনি ৰেগুলাৰ ইনকাম পাব পাৰে ডিভিডেন্ড হিচাপে কিন্তু প্ৰবলেম এইটো যে যেতিয়া তেওঁ প্ৰথমে এক কম সংখ্যক ডিভিডেন্ড পায় তেতিয়া তেওঁ ভাবে যে ইমান কম পৰিমাণৰ ডিভিডেন্ড লৈ কি কৰিম কিন্তু তেওঁ এইটো নাভাবে যে তেওঁ সেই অনুপাতে ইনভেষ্টও কমকৈ কৰিছে আসলতে বৰ্তমান সময়ত আমাৰ এটা এডভান্টেজ আছে যে ইণ্ডিয়ান ষ্টক মাৰ্কেট ফিউচাৰৰ কাৰণে অতি গ্ৰো হোৱাৰ সম্ভাৱনা আছে আৰু আপুনি অতি কম বয়সৰ পৰাই যদি 5-6 কৈ মাহিলি ষ্টক মাৰ্কেটত ভাল ষ্টকত ইনভেষ্ট কৰিব পাৰে তেন্তে 10-15 বছৰ পাছত আপুনি কেৱল ডিভিডেন্ড হিচাপে মাহিলি চাকৰিয়ালতকৈ অধিক উপাৰ্জন কৰিবলৈ সক্ষম হ'ব আৰু ইয়াৰ কাৰণে আপুনি কতো ইয়াৰ অফিচ বিচাৰি যাব নালাগে সকলোবোৰ আপোনাৰ মোবাইল অথবা ল্যাপটপতে কৰিব পাৰিব কিন্তু আমাৰ 99% লোকৰে ষ্টক মাৰ্কেটৰ ওপৰত নলেজ নাই আৰু আমি ইয়াক এক জটিল প্ৰক্ৰিয়া হিচাপে ভাবি লওঁ কোনোবাই যদি আপোনাক আজি এটা শেয়াৰ কিনিবলৈ কয় কালি অন্য এজনে তাক বিক্ৰী কৰিবলৈ কয় যদি আপুনি সদায় আনৰ ওপৰতে নিৰ্ভৰ কৰে তেতিয়া কেতিয়াও আপুনি সাকসেস হ'ব নোৱাৰিব কাৰণ বিজনেছত আপোনাৰ কনফিডেন্স থাকিব লাগিব আৰু তাক লং টাৰ্মৰ কাৰণে হোল্ড কৰিব পাৰিব লাগিব এতিয়া আপুনি ভাবিছে যে আপুনি কেনেকৈ ভাল কোম্পানী বা ভাল শেয়াৰ নিৰ্ধাৰণ কৰিব কেনেকৈ আপুনি নিজক কনফিডেন্স ৰাখিব পাৰিব বন্ধুসকল ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি হোৱালৈকে আমাক বিভিন্ন বিজনেছৰ সামগ্ৰীয়ে আৱৰি আছে ধৰি লওক ৰাতিপুৱাৰ চাহ কাপ খাই আপুনি এইটো ভাবে যে আপুনি কোড ইনভেষ্ট কৰিব আৰু হঠাৎ আপোনাৰ মনত আহে যে মই লিডু টি খাও আৰু ব্ৰিটানিয়া বিস্কুট খাও আৰু এইটো মানুহৰ এক দৈনন্দিন প্ৰয়োজনীয় সামগ্ৰী গতিকে এইটো কোম্পানীত ইনভেষ্ট কৰিলে কেনে হ'ব কাৰণ আপুনি ইয়াৰ ডেইলি কাস্টমাৰ আৰু যেতিয়া এই প্ৰডাক্ট খাই আপুনি বেয়া পাব বা কাস্টমাৰ কমিব তেতিয়া প্ৰথমে আপুনি ইয়াৰ বিষয়ে গম পাব গতিকে যদি আপুনি এই কোম্পানীকেইটা ভালদৰে ৰিসাৰ্চ কৰে তেন্তে ই আপোনাৰ বাবে ভাল আৰম্ভণি হ'ব কাৰণ আপোনাৰ ফোকাস কোম্পানী আৰু তাৰ প্ৰডাক্টসমূহৰ ওপৰত হ'ব লাগে ষ্টক প্ৰাইজৰ ওপৰত নহয় কিন্তু যদি আপুনি পেনি ষ্টকসমূহ বিচাৰি ফুৰে আৰু সকলো ইনভেষ্টমেন্ট সেই ষ্টকসমূহতেই লগাই দিয়ে তেন্তে আপুনি তাক জুৱা হিচাপে লৈছে আৰু আমাৰ দৰে 95% মানুহে ষ্টক মাৰ্কেটত আহি কোনো ৰিসাৰ্চ নকৰাকৈ সকলো পইচা এটা বা দুটা ষ্টকত ইনভেষ্ট কৰিব আৰু কোনো ধৰণৰ গোল নথকাকৈ নিজৰ ভুলৰ বাবে মাৰ্কেটৰ পৰা লোকচানৰ সন্মুখীন হৈ শেষত ষ্টক মাৰ্কেটখনে জুৱা বুলি ক'ব আৰু আনকো ডিমোটিভেট কৰিব সেইবাবে শেয়াৰ্স বাই কৰাৰ আগতে কোম্পানীৰ পাষ্ট পাৰফৰমেন্সৰ লগতে কোম্পানীটোৰ প্ৰডাক্টসমূহৰ ফিউচাৰ গ্ৰো হোৱাৰ সম্ভাৱনা আছে নে নাই সেইবোৰ ৰিসাৰ্চ কৰি ল'ব লাগে লগতে ইয়াৰ টেকনিক্যাল এনালাইসিছসমূহো কৰি চোৱা উচিত ফৰ এক্সাম্পল এজন ইনভেষ্টৰে 2004 চনত আইটিচিৰ 1000 শেয়াৰ কিনিছিল আৰু তেওঁ এতিয়া সেই শেয়াৰ্সখিনি হোল্ড কৰি ৰাখিছে আইটিচি কোম্পানীয়ে তাৰ পাছত কেইবাবাৰো শেয়াৰ স্প্লিট কৰে বোনাছ শেয়াৰ্স দিয়ে আৰু বহুতো যাৰ ফলত এতিয়া তেওঁৰ লগত 45000 শেয়াৰ্স আছে অৰ্থাৎ কিনিছিল মাত্ৰ 1000 শেয়াৰ্স আৰু বৰ্তমান সেই শেয়াৰ্সৰ সংখ্যা 45000 হয় আৰু 2020 চনত এইজন ইনভেষ্টৰে কেৱল ডিভিডেন্ড হিচাপে 4.5 লাখ প্ৰফিট আৰ্ন কৰে 2004 চনত আইটিচি শেয়াৰ প্ৰাইস আছিল প্ৰায় 1000 টকা এতিয়া ইয়াৰ প্ৰাইস বোনাছ শেয়াৰ্স আৰু ষ্টক স্প্লিটৰ কাৰণে এডজাস্ট কৰি দিয়া হৈছে যেহেতু সেই মানুহজনে 1000 শেয়াৰ্স বাই কৰিছিল গতিকে ইয়াৰ অৰ্থ হ'ল তেওঁ প্ৰায় 10 লাখ টকা ইনভেষ্ট কৰিছিল এতিয়া তেওঁৰ লগত 45000 শেয়াৰ্স হৈছে কাৰণ কোম্পানীটোৱে বহুতবাৰ শেয়াৰ স্প্লিট কৰিছে আৰু বোনাছ দিছে
বন্ধুসকল 2020 চনত এই কোম্পানীটোৱে 10.15 ৰুপিজ পাৰ শ্বেয়াৰ ডিভিডেণ্ড পে' কৰিছিল। ইয়াৰ অৰ্থ এইটো যে সেই ইনভেষ্টৰজনে 4.5 লাখ ডিভিডেণ্ড হিচাপে পাইছিল, যিটো তেওঁৰ বেংক একাউণ্টত ডিৰেক্ট সোমায়। 2021 চনত ITCয়ে 5.75 ৰুপিজ ডিভিডেণ্ড পে' কৰিছিল। ইয়াৰ অৰ্থ এইটো যে ইনভেষ্টৰজনে 2021 চনতো 2.5 লাখ কেৱল ডিভিডেণ্ড ইনকাম হিচাপে লাভ কৰিছিল। বন্ধুসকল ষ্টক প্ৰাইচ যেতিয়া বাঢ়িব ধৰে তেতিয়া এইটো আপোনাৰ অন্য এক প্ৰফিট হ'ব, কাৰণ 45,000 শ্বেয়াৰ্ছৰ বৰ্তমান মাৰ্কেট ভেলু আজিৰ ডেটত 1,45,80,000 হ'ব। অৰ্থাৎ এই ইনভেষ্টৰজনে কেৱল 10 লাখ টকাৰে 1,45,80,000 টকাৰ কম্পাউণ্ডিং গ্ৰথ পালে। এনেদৰে আপুনিও ভাল কোম্পানীৰ শ্বেয়াৰ্ছ বাই কৰি তাক লং টাৰ্মৰ কাৰণে হোল্ড কৰিলে সেই কোম্পানীৰ পৰা আপুনিও বিভিন্ন সুবিধাসমূহ সময়ে সময়ে লাভ কৰিব আৰু আপোনাৰ মূলধনক কেইবাগুণো মাল্টিপ্লাই কৰিব পাৰিব। এতিয়া আমি ভিডিঅ'টিৰ আৰম্ভণিতে কোৱা ৰাজু আৰু গুঞ্জনৰ ষ্টৰিটো শেষ কৰোঁ আহক। যেতিয়া ৰাজুই পঢ়া শুনা সমাপ্ত কৰে তেতিয়া তেওঁ এটা সাধাৰণ কোম্পানীত জব কৰিবলৈ ধৰে আৰু তাৰ লগতে বিজনেছ আৰু ইনভেষ্টিং সম্পৰ্কে অধ্যয়ন কৰে আৰু লগে লগে তেওঁ চেলাৰীৰ 40% হাই কোৱালিটি গ্ৰোথ কোম্পানীৰ ষ্টকসমূহত ইনভেষ্ট কৰা আৰম্ভ কৰে লং টাৰ্মৰ কাৰণে। আৰু গুঞ্জনে পইচা ছেভ কৰাটো দূৰৰে কথা, দৈনিক খৰচসমূহতে সকলো পইচা খৰচ কৰি দিয়ে, যাৰ ফলত গুঞ্জনে মাহে 30,000-35,000 দৰমহা পায়ো 10 বছৰত আগৰ দৰেই নৰ্মেল লাইফ জীয়াই আছে। তেখেতে যদিও বা অলপ ছেভ কৰিছে সেইখিনি তেওঁ বেংক একাউণ্ট নাইবা পোষ্টেল একাউণ্টত ৰাখিছে, যাৰ ফলত বৰ্তমান মূল্য বৃদ্ধিৰ তুলনাত বেংক বা পোষ্টেলে দিয়া ৰিটাৰ্ণছখিনিৰে গুঞ্জনে নিজৰ মূলধনক গ্ৰ' কৰিব নোৱাৰে। পইচাৰো সময়ৰ লগত তাৰ ভেলু কম হৈ গৈ থাকে। গতিকে আপোনাৰ বৰ্তমান থকা টকাখিনি যদি নেক্সট 5 বছৰত গ্ৰ' কৰিব বিচাৰে তেন্তে আপুনি তাক এক ছেফ জেগাত ইনভেষ্ট কৰিব লাগিব। সেইবাবে ষ্টক মাৰ্কেট ইনভেষ্টিঙৰ কাৰণে এক সঠিক আৰু ছেফ জেগা হ'ব য'ত আপোনাৰ মূলধনৰ ভেলু সময়ৰ লগে লগে বঢ়াই নিব পাৰিব। মাত্ৰ তাৰ কাৰণে সঠিকভাৱে আপুনি ৰিচাৰ্চ কৰিব লাগিব আৰু এক লং টাৰ্ম ইনভেষ্টমেণ্ট মাইণ্ডছেট গঢ়ি তুলিব লাগিব। আশা কৰোঁ ভিডিঅ'টিৰ পৰা আপুনি বহুখিনি কথা শিকিবলৈ পালে। তেনেহ'লে ভিডিঅ'টি লাইক কৰি চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।